শুকুরবারে 12 ঘণ্টা জুৰি চলিছিল এই জিলা পৰিষদত সিএম ভিজিলেন্স আৰু এন্টি কৰাপচনৰ ৰেড এই জিলা পৰিষদ কাৰ্যালয়লৈ চাওক আৰু ইয়াৰ পৰাই কোটি কোটি টকা ইয়াৰ পৰা দুৰ্নীতি হয় কমিশন মাষ্টাৰ কমিশনৰ বজাৰ আৰু কৰ্মসংস্কৃতিৰ কাহিনী এইটো ধুবুৰীৰ জিলা পৰিষদৰ কাৰ্যালয় এইটোৱে মৰমৰ পত্নীৰ ফ্লেটত টকাৰ পাহাৰ গঢ়ি ৰঙা ঘৰৰ বাট মুকলি কৰা কমিশন মাষ্টাৰ খ্যাত CEO বিশ্বজিৎ গোস্বামীৰ কথা এয়া হৈছে বিশ্বজিৎ গোস্বামীৰ যি জিলা পৰিষদৰ যি কাৰ্যনিৰ্বাহক বিষয়া আছিল তেওঁৰ ৰুম হয় এইটো আৰু বৰ্তমান সেয়া তালাবন্ধ অৱস্থাত আছে কাৰণ তেওঁ ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে আৰু তেওঁ বৰ্তমানে অফিচৰ কাৰ্যালয়ত নাই দুদিন আগলৈকে এই কোঠাতে বহি চৰকাৰী আঁচনিৰ ধন মোকলোৱাৰ নামত কেলকুলেটৰত 9% কমিশ্যনৰ হিচাপত ব্যস্ত আছিল দুৰ্নীতিগ্ৰস্ত ACS বিষয়াজন পাছে বেছি দিনলৈ কমিশ্যনৰ অংকত মূৰ ঘুমাবলগীয়া নহ'ল বিশ্বজিৎ গোস্বামী দুৰ্নীতি নিবাৰকে নিজেই 117 জনীয়া দুৰ্নীতিগ্ৰস্ত চৰকাৰী বিষয়াৰ হিট লিষ্টত অন্তৰ্ভুক্ত কৰিলে কমিশ্যন মাষ্টাৰজনৰ নাম একেই দশা সহকাৰী প্ৰকল্প বিষয়া মৃণাল কান্তি চৰকাৰৰো মাহেকীয়া দৰমহাৰ টকাৰে হেঁপাহ নপলোৱা দুই বিষয়াই হাত দাঙিলে কিন্তু একেই থাকিল ধুবুৰীৰ জিলা পৰিষদৰ কাৰ্যালয়ৰ পৰিৱেশ আৰু পৰিস্থিতি শনি আৰু দেওবাৰৰ বন্ধৰ পাছত ইয়াৰ কাৰ্যালয় খোলাৰ দিন মতি গতি সলনি নহ'ল কাৰ্যালয়ৰ কৰ্মচাৰী দিনৰ 10 বজালৈ উকা হৈ ৰ'ল কাৰ্যালয়টোৰ বিষয়া কৰ্মচাৰীৰ অধিকাংশ চকী বিগত দুটা দিনে দুই বিষয়াৰ কুকাণ্ডৰ কথা ভাবি কুনি হতবাক হৈ পৰিল আদৰ্শৰ পৰা বিচলিত নোহোৱা দুৰ্নীতিক কেতিয়াও প্ৰশ্ৰয় দিব নোখোজা কাৰ্যালয়টোৰ অন্য বিষয়া কৰ্মচাৰী কাৰ্যালয় সম্পূৰ্ণৰূপে উন্মুক্ত আমি যিকোনো কোঠাতে যদি কাৰ্যালয়ৰ ভিতৰত প্ৰৱেশ কৰিছোঁ এয়া হৈছে ভিজিলেন্স আৰু এণ্টি কৰাপশ্যন যোৱাৰ পিছত কাৰ্যালয়ৰ দৃশ্য লাইট কোনো জ্বলা নাই এতিয়ালৈকে ফেনবোৰো চলা নাই যদি আপুনি লাইট ফেনত যদি আমি দেখুৱাব পাৰোঁ আমাৰ কেমেৰাত যদি লাইট ফেন দেখা পাইছে কোনো ব্যক্তি আধাই উপস্থিত হোৱা নাই কাৰণ লাইট ফেনো এতিয়াও জ্বলা নাই আৰু কোনো ধৰণৰ কোনো মানুহ নাই এক কথাত ক'বলৈ গ'লে ভিজিলেন্স আৰু এণ্টি কৰাপশ্যনৰ ৰেডৰ পিছত এয়া হৈছে ধুবুৰী জিলা পৰিষদ কাৰ্যালয়ৰ দৃশ্য এতিয়া কথা হ'ল ইয়াৰ কাৰ্যালয়টোৰ কৰ্মসংস্কৃতিৰ স্বৰূপ নে ভিজিলেন্সৰ ভয়ত থৰকাচতি হেৰুৱাইছে অনুপস্থিত বিষয়া কৰ্মচাৰীসকলে ধুবুৰীৰ পৰা জ্যোতিময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট